নমস্কাৰ আপুনি চাই আছে বিগ ব্রেকিং মই জয়ন্ত মাধৱ গোস্বামী ৰাজ্যত বলিছে এতিয়া নিৰ্বাচনী গৰম বতাহ নিৰ্বাচনী ৰণৰ বাবে হাহক বিৰোধীয়ে তীব্ৰতৰ কৰি তুলিছে প্ৰচাৰ অভিযান ইয়াৰ মাজতে আজি বিজেপিৰ দুই হেভিৱেট প্ৰাৰ্থীয়ে দাখিল কৰিব মনোনয়ন পত্ৰ ডিব্ৰুগড়ত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে আৰু লক্ষীমপুৰত সাংসদ প্ৰদান বৰুৱাই দাখিল কৰিব লোকসভা নিৰ্বাচনৰ মনোনয়ন পত্ৰ মনোনয়ন দাখিলৰ উদ্দেশ্যে পুৱা 9:30 বজাত ডিব্ৰুগড়ৰ মুলুকগাঁৱৰ পৰা ওলাব কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ইতিমধ্যে 9:30 বাজি গৈছে প্ৰস্তুতি ইতিমধ্যে চলিছে মনোনয়ন দাখিলৰ আমি সেই দৃশ্য দেখুৱাইছো প্ৰথমে ডিব্ৰুগড় হাইস্কুল খেলপথাৰত অনুষ্ঠিত সভাত অংশগ্ৰহণ কৰি 11 বজাত জিলা আয়ুক্তৰ কাৰ্যালয়লৈ পদযাত্ৰা কৰিব সোণোৱালে ফুলবাগানৰ পুৰণি হাইস্কুল খেলপথাৰৰ পৰা পদযাত্ৰা কৰি জিলা আয়ুক্তৰ কাৰ্যালয়লৈ ৰাওনা হ'ব কেন্দ্ৰীয় মন্ত্ৰীগৰাকী মনোনয়ন দাখিলৰ সময়ত সৰ্বানন্দ সোণোৱালক সংগ দিব মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা ডিব্ৰুগড়ৰ সাংসদ ৰামেশ্বৰ তেলী অগপৰ সভাপতি তথা কাৰ্যকৰী সভাপতি ইউপিপিএলৰ মুৰব্বীকে ধৰি কেইবাগৰাকীও মন্ত্ৰী বিধায়কে সংগ দিব ডিব্ৰুগড়ৰ পিছত লক্ষীমপুৰত বিজেপি প্ৰাৰ্থী প্ৰদান বৰুৱাই দাখিল কৰিব মনোনয়ন পত্ৰ প্ৰদান বৰুৱাকো মনোনয়ন দাখিলৰ সময়ত সংগ দিব মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কাইলৈ শোণিতপুৰৰ বিজেপি প্ৰাৰ্থী ৰঞ্জিত দত্ত আৰু যোৰহাটত সাংসদ তপন কুমাৰ গগৈয়ে দাখিল কৰিব মনোনয়ন পত্ৰ এয়া মহাসংগ্ৰামৰ বাবে মাৰ বান্ধি সাজু হৈছে প্ৰতিগৰাকী প্ৰাৰ্থী বিজেপিৰ হেভিৱেট প্ৰাৰ্থী সৰ্বানন্দ সোণোৱাল ৰাজ্যৰ 14 সংখ্যক মুখ্যমন্ত্ৰী 2016ৰ পৰা 2021 চনলৈ তেওঁ অসমৰ মুখ্যমন্ত্ৰীৰ আসন অলংকৃত কৰে বন্দৰ জলপথ পৰিবহণ কেন্দ্ৰীয় মন্ত্ৰীৰ দায়িত্ব তেওঁ লাভ কৰে ৰাজনৈতিক পৰিক্ৰমা দপ্তৰৰ কেবিনেট মন্ত্ৰীৰ সদস্য সৰ্বানন্দ সোণোৱাল কেইবাটাও গুৰুৰ দায়িত্ব তেওঁৰ হাতত অৰ্পণ কৰা হৈছে 2021 চনৰে পৰা ৰাজ্যসভাৰ সাংসদ হিচাপে কাৰ্যনিৰ্বাহ সৰ্বানন্দ সোণোৱালৰ যুৱ পৰিক্ৰমা আৰু ক্ৰীড়া মন্ত্ৰীৰ দায়িত্ব গ্ৰহণ কৰিছিল 2014ৰ পৰা 2016 চনলৈ উদ্যমিতা আৰু দক্ষতা বিকাশৰ মন্ত্ৰীৰ দায়িত্ব আছিল 2014ৰ পৰা 2016 চনলৈ ডিব্ৰুগড় লোকসভা সমষ্টিৰ সাংসদ হিচাপে 2004 চনৰ পৰা 2009 চনলৈ তেওঁ নিৰ্বাচিত হৈছিল 2009 চনত ডিব্ৰুগড়ত লোকসভাত পৱন সিং খাটোৱাৰৰ বিৰুদ্ধে পৰাস্ত হৈছিল 2009 চনৰ সাধাৰণ নিৰ্বাচনত 2014 চনৰ সাধাৰণ নিৰ্বাচনত লক্ষীমপুৰ লোকসভা সমষ্টিৰ পৰা সাংসদ হিচাপে নিৰ্বাচিত হৈছিল সোণোৱাল মৰাণ বিধানসভা সমষ্টিৰো বিধায়ক আছিল তেওঁ 2001 চনৰ পৰা 2004 চনলৈ মাজুলী বিধানসভা সমষ্টিৰ বিধায়ক 2016ৰ পৰা 2021 চনলৈ সদৌ অসম ছাত্ৰ সন্থাৰ সভাপতি হিচাপে 1992 চনৰ পৰা 1999 চনলৈ তেওঁ কাৰ্যভাৰ গ্ৰহণ কৰিছিল 2021 চনত মাজুলীৰ পৰা মনোনয়ন দাখিলৰ সময়তে ৰাজ্যৰ 14 সংখ্যক মুখ্যমন্ত্ৰী হিচাপে 2016 চনত তেওঁ অধিষ্ঠিত হৈছিল মুখ্যমন্ত্ৰী পদত ডিব্ৰুগড়ৰ পৰা আমাৰ সাংবাদিক জেছিম আহমেদৰ সৈতে আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ জেছিম মহাসংগ্ৰামৰ বাবে এনেদৰে মাৰ বান্ধি এতিয়া প্ৰস্তুতি চলিছে প্ৰতিটো দল প্ৰতিগৰাকী প্ৰাৰ্থীৰ মাজত হেভিৱেইট প্ৰাৰ্থী প্ৰাক্তন মুখ্যমন্ত্ৰী কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ মনোনয়ন দাখিল পৰ্ব য'ত নেকি অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পদযাত্ৰা কৰি যাব আয়ুক্তৰ কাৰ্যালয়লৈ কাৰ্যসূচীৰ বিষয়ে সবিশেষ এই মুহূৰ্তত জানিব বিচাৰিম আজি উৎসৱৰ দৰেই বাতাবৰণ ডিব্ৰুগড়ৰ যি চহৰৰ যি চহৰ অঞ্চলৰ যি উপায়ুক্তৰ কাৰ্যালয়ৰ পৰা চৌপাশৰ অঞ্চল আছে তাত আৰু প্ৰাক্তন মুখ্যমন্ত্ৰী আৰু কেন্দ্ৰীয় মন্ত্ৰীগৰাকী যি এইবাৰ লোকসভাৰ যিগৰাকী প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালক লৈ ৰাইজৰ উৎসুকতা দেখা গৈছে আজি মনোনয়ন পত্ৰ দাখিল কৰিব তেওঁ আৰু তাক লৈ ব্যাপক প্ৰস্তুতি বিজেপিৰ দলীয়ভাৱে এই দলীয় যি কাৰ্যসূচী মই সেয়া দেখুৱাম আজি এইখিনি সময়ত মই উপস্থিত আছোঁ ডিব্ৰুগড়ৰ এখন হাইস্কুল খেলপথাৰ পুৰণি হাইস্কুল খেলপথাৰ যদিও প্ৰতিকূল বতৰ কিন্তু ৰাইজৰ ভিৰ যথেষ্ট সমাগম হৈছে বিভিন্ন প্ৰান্তৰ পৰা ৰাইজ ওলাই আহিছে সমৰ্থক ওলাই আহিছে বিজেপিৰ আৰু ইতিমধ্যে এটা মঞ্চ প্ৰস্তুত কৰি দিয়া হৈছে মঞ্চত বিজেপিৰ বিভিন্ন নেতাসকল আছে বিভিন্ন ঠাইৰ পৰা আমাৰ লগত আছে মই প্ৰথমে কথা পাতিম বিকুল ডেকা ডাঙৰীয়া আমি ক'ব আজি কেনেধৰণৰ প্ৰস্তুতি হৈছে গোটেই পৰিৱেশটো কেনেকুৱা চাওক 2024 চনৰ সাধাৰণ নিৰ্বাচনৰ যি ৰণৰংকা ইতিমধ্যে বাজি উঠিছে আজি আমাৰ প্ৰাৰ্থী সন্মানীয় সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই আজি তেখেতে মনোনয়ন পত্ৰ দাখিল কৰিব
রাইজর মাজত যথেষ্ট উৎসাহ আছে বতরটো অকমান বিধি পথালি দিছে তথাপিতো মানুহ আহি আছে আমি আজি সকলোৱে ঐক্যবদ্ধভাৱে হৈ ঐক্যবদ্ধ হৈ ইয়াতে আমাৰ যি মিত্ৰ দল অসম গণ পৰিষদ ইউ পি পি এল আৰু গণশক্তি আৰু এনেকে আমি সকলোৱে মিলি আজি আমি বন্ধন পত্র দাখিল কৰিব অসমৰ মাননীয় মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা ডাঙরিয়া ইয়াত উপস্থিত থাকিব আমি আশা কৰিছো এটা উৎসাহজনক পরিবেশত আজি আমি মনোনয়ন দাখিল কৰিম দীঘলীয়া ঠাই ইয়াৰ পৰা প্ৰতিকূল বতৰো আছে ইয়াৰ পৰা আপোনালোকে চকীডিঙিলৈ যাবলৈ প্ৰায় 2 কিলোমিটাৰ এটা এরিয়া ইমান দূৰ খোজকাঢ়ি যাবলৈ ৰাইজৰ উৎসাহৰ আগত 2-3 কিলোমিটাৰ কোনো মানে তাতে মেটাৰ নকৰে আমি ভাবোঁ যে ইয়াতকৈ বেছি দীঘল হলেও আমাৰ কাৰণে কোনো সমস্যা নহয় আৰু যিহেতু ডিব্ৰুগড় লোকসভা সমষ্টি অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা বৰ্তমান আমাৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক ৰাইজে যথেষ্ট মৰম চেনেহ কৰে আৰু সেই মৰম চেনেহক আধাৰ হিচাপে লৈ আমি আগন্তুক লোকসভা নিৰ্বাচনৰ যি ৰণ এই ৰণত আমি অৱতীৰ্ণ হ'ম আমি আপোনালোকক কৈছোঁ যথেষ্ট সংখ্যক অগণন মানুহৰ ভোটৰ ব্যৱধানত শক্তি এই নিৰ্বাচনতে নি তেওঁলোক প্ৰায় ধূলিচ্ছাদ হ'ব তো গতিকে যি তেওঁলোকে কেৱল আনুষ্ঠানিকতাৰ খাতিৰত তেওঁলোকে ইয়াত নিৰ্বাচনত অৱতীৰ্ণ হৈছে ৰাইজৰ মাজত তেওঁলোকৰ কোনো প্ৰভাৱ নাই আৰু আমি দেখিছোঁ আমাৰ কৰ্মীসকল প্ৰতিটো স্তৰৰ কৰ্মী আমাৰ বিশেষকৈ বুথ সমিতি আছে পৃষ্ঠা সমিতি আছে তাৰপিছত মণ্ডল সমিতি আছে জিলা সমিতি আছে সকলোৱে বিভিন্ন ধৰণে আমাৰ যিবিলাক মৰ্চা আছে এই মৰ্চাসমূহে আমাৰ যিটো সাংগঠনিক যিটো পৰিকাঠামো আছে এই সাংগঠনিক পৰিকাঠামোৰ জৰিয়তে আমি যথেষ্ট সংখ্যক ভোট পাবলৈ আমি সক্ষম হ'ম ৰাইজৰ মাজলৈ যেতিয়া আমি গৈছোঁ ৰাইজে যথেষ্ট আমাক মানে প্ৰাৰ্থীগৰাকীক তেওঁক লগ নোপোৱাকৈ তেওঁক নেদেখাকৈ তেওঁলোকে ৰাইজে যি উৎসাহ প্ৰদৰ্শন কৰিছে আমি ভাবোঁ এই উৎসাহ মানে সমল হিচাপে লৈ আহি থকা দিনবিলাকত আমি আগবাঢ়ি যাম কিমান মানুহ গোট খোৱাৰ সম্ভাৱনা আছে ৰেলীত আমি আজি খুব বেছি মানুহ গোটোৱাৰ আমি ইয়াতে পৰিকল্পনা কৰা নাই তথাপিতো আমি 10-12 হাজাৰ মানুহ ইয়াত গোটোৱাৰ পৰিকল্পনা কৰিছোঁ যিহেতু আমাৰ কৰ্মীসকল বিভিন্ন স্থানত তেওঁলোকে সাংগঠনিক কামত তেওঁলোক নিয়োগ হৈ আছে তো গতিকে আমি ইয়াত বেছি সংখ্যক মানুহ আজি ইয়াত গোটোৱা নাই তো গতিকে আমি তথাপিতো ভাবিছোঁ 10-15 হাজাৰ মানুহ আজি ইয়াতে সংযুক্ত হৈ থাকক 10-12 হাজাৰ লোকৰ সমাগমেৰে মনোনয়ন পত্ৰ দাখিল কৰিব হেভি ৱেইট প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালে আপুনি সংযুক্ত হৈ থাকক জেচিম দৃশ্য দেখুৱাই থাকক সমান্তৰালকৈ মনোনয়ন দাখিলৰ বাবে ধেমাজিৰ বাসগৃহৰ পৰা ইতিমধ্যে ওলাই গৈছে প্ৰদান বৰুৱা সঞ্জীৱ লাহন আছে লখিমপুৰৰ পৰা সঞ্জীৱ কিমান সময়ত প্ৰদান বৰুৱাই মনোনয়ন পত্ৰ দাখিল কৰিব কাৰণ ডিব্ৰুগড়ৰ পৰা মুখ্যমন্ত্ৰী গৈ প্ৰদান বৰুৱাক সংগ দিব লখিমপুৰত জয়ন্ত চাওক যে সঠিক এঘাৰ বজাত লখিমপুৰ আয়ুক্ত কাৰ্যালয়ত আজি বিজেপি প্ৰাৰ্থী প্ৰদান বৰুৱাই মনোনয়ন পত্ৰ দাখিল কৰিব আৰু লগত থাকিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু ত্যাগ ক্ষেত্ৰত প্ৰথমতে সমবেত হ'ব সকলো আৰু তেওঁলোকৰ আশা তেওঁলোকৰ এটা পৰিকল্পনা আছে বিজেপি শিবিৰৰ যে 5,000তকৈ অধিক লোক সমাগম হ'ব এই ত্যাগ ক্ষেত্ৰত আৰু তেওঁলোকে বিভিন্ন ধৰণৰ সাংস্কৃতিক অনুষ্ঠান ইয়াৰ পৰিৱেশন কৰি থাকিব আৰু তাৰ মাজতে প্ৰদান বৰুৱাই গৈ লখিমপুৰ জিলা আয়ুক্তৰ কাৰ্যালয়ত মনোনয়ন পত্ৰ দাখিল কৰিব আৰু লগত থাকিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু ইয়াৰ পৰা মুখ্যমন্ত্ৰীগৰাকী ৰাওনা হ'ব ডিব্ৰুগড়লৈ মই সমগ্ৰ পৰিৱেশ দেখুৱাই দিবলৈ যত্ন কৰিছো যথেষ্ট সংখ্যক লোক ইয়াত সমবেত হৈছে কাৰণ তেওঁলোকৰ যিজন নেতাজনে আজি তেওঁলোকৰ দলীয় যিগৰাকী প্ৰাৰ্থীগৰাকীয়ে আজি মনোনয়ন পত্ৰ দাখিল কৰিব নিতান্তই সকলো উৎসাহে ওলাইছে মই যথেষ্ট সংখ্যক লোক লগ পাইছো নেতাও লগ পাইছো মই কথা পতা যত্ন কৰিম মই আপোনাৰ ওচৰলৈ আহিছো আশাটো গম পাইছে আপোনালোকৰ বিজয় সন্মুখত আছে বুলি ইতিমধ্যে কৈয়ে আছে আৰু কি আশা কৰিব যে প্ৰদান বৰুৱাই যোৱাবাৰ 6 লাখতকৈ অধিক ভোট পাই বিজয়ী হৈছিল এইবাৰ তেনেকুৱা কেনেকুৱা ধৰণৰ হ'ব বুলি আশা কৰিছে অহা 19 এপ্ৰিল তাৰিখে প্ৰথম পৰ্যায়ৰ নিৰ্বাচন এই প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ আজি প্ৰথম দিনত আজি আমি লখিমপুৰ লোকসভা সমষ্টিৰ সাংসদ পাৰ্টী প্ৰদান বৰুৱা ডাঙৰীয়া আজি মনোনয়ন পত্ৰ দাখিল কৰিব আৰু এই প্ৰদান বৰুৱা ডাঙৰীয়া মনোনয়ন পত্ৰ দাখিল কৰাৰ সময়ত শুভেচ্ছা জনাবলৈ আহিছে লখিমপুৰ লোকসভা সমষ্টিৰ আৱাসী ৰাইজক শুভেচ্ছা জনাবলৈ অসমৰ মাননীয় জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আহিব তাৰ লগে লগে অগপৰ সন্মানীয় সভাপতি তথা মন্ত্ৰী অতুল বৰা ডাঙৰীয়া আহিব তাৰ লগে লগে কেইবাগৰাকীও বিধায়ক সাংসদ আজি উপস্থিত হবই আমার এটাই কথা যে লখিমপুৰ লোকসভা সমষ্টির বিজেপি অগপৰ মিত্রজোঁট প্রার্থী আমি প্ৰদান বৰুৱা ডাঙৰীয়াক অভিলেখ সংখ্যক ভোটত আমি ইয়াৰ পৰা যেন জয়যুক্ত কৰিব সেইটোৱে আশা সেই আশাৰ চিনস্বৰূপে আজি আপুনি দেখা পাইছে নটা বিধানসভা সমষ্টিৰ
সকলো জাতি জনগোষ্ঠীর লোক আজি ওলাই আহিছে নিশ্চয় নিশ্চয় দেব একাংশ মহিলা আছে মহিলা নেত্রী আছে মই কথা পাতিবলে যত্ন কৰিম মই বাইদেউ আপোনাৰ ওচৰলৈ আহিছো কি কব কি আশা আমাৰ প্ৰাৰ্থী প্ৰদান বৰুৱাই জিকিব আমি সেয়া আশা কৰিছো আৰু মানে বিপুল ভোটত জিকিব মানে প্ৰদান বৰুৱা জিন্দাবাদ যোৱাবাৰ 6 লাখতকৈ অধিক ভোটত মানে অভিলেখ সংখ্যক ভোটত জয়লাভ কৰিছিলে এইবাৰ প্ৰেক্ষাপট কেনেকুৱা হ'ব বুলি আশা কৰিছো আমাৰ মানে আমি আমাৰ কম্পিটিশ্যন নাই ইয়াত লখিমপুৰত আমি বিপুল ভোটত আমি মানে আমি কাকো এটা মানে আমি হেৰি কৰা নাই বিপুল ভোটত আমি জিকিম মানে আমাৰ কম্পিটিশ্যন নাই ইয়াত মানে বিজয় সন্মুখত শুনিছিল নে আচলতে বিভিন্ন জাতি জনগোষ্ঠীৰ যিসকল বিজেপি নেত্রী নেতা তেওঁলোক ওলাই আহিছে আৰু তেওঁলোকৰ যিজন প্ৰিয় প্ৰাৰ্থী তেওঁলোক সেয়া 10-11 বজাৰ লগে লগে মনোনয়ন পত্ৰ দাখিল কৰিব লখিমপুৰ আয়ুক্ত কাৰ্যালয়ত আৰু লগত থাকিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু ইয়াৰ পিছতে মুখ্যমন্ত্ৰীগৰাকী ৰাওনা হ'ব ডিব্ৰুগড়লৈ আৰু এটা কথা ক'ব লাগিব যে যোৱাবাৰ যেনেদৰে বিজয় হৈছিল বিপুল ভোটৰ ব্যৱধানত ঠিক তেনেকুৱাই যেন সেই প্ৰেক্ষাপট যেন অব্যাহত থাকিব এইবাৰ লখিমপুৰ তাৰেই সূচনা হৈছে যিহেতু সন্মুখত থকা যিগৰাকী প্ৰাৰ্থী উদয়শংকৰ হাজৰিকা কংগ্ৰেছৰ প্ৰাৰ্থী তেখেতৰ যি দলীয় খাম খেয়ালিৰ মাজতে আৰু ইপিনে নৰ দম্পতি পদত্যাগ ইত্যাদি গোটেইখিনি কথাই কিন্তু এই আজিৰ এই মুহূৰ্তত এটা কথাই ক'ব পাৰি যে যিগৰাকী বিজেপি প্ৰাৰ্থী প্ৰদান বৰুৱা তেওঁ যথেষ্ট উৎসাহ এই মুহূৰ্তত বিজেপি কৰ্মীসকলৰ প্ৰদান বৰুৱাৰ সমৰ্থকসকলৰ আৰু বিগত নিৰ্বাচনতকৈ এইবাৰ অধিক ভোট লাভ কৰিব বুলি আশাবাদী তেওঁৰ সমৰ্থকসকল সঞ্জীৱ দেখুৱাই থাকক দৃশ্য জেচিম পুনৰবাৰ আপোনাৰ সৈতে সংযুক্ত হৈছোঁ কিমান সময়ত সৰ্বানন্দ সোণোৱাল এই স্থানলৈ উপস্থিত হ'ব হি আহি হয় জয়ন্ত এইখিনি সময়ত আমাৰ লগত ডিব্ৰুগড়ৰ যিগৰাকী বিধায়ক গোটেই প্ৰেক্ষাপটটো আচলতে তেওঁ নিয়ন্ত্ৰণতেই আছে গোটেই নিৰ্বাচনৰ যিটো পৰিৱেশ আৰু তেওঁৰ লগত কথা পাতিম কিমান সময়ত সৰ্বানন্দ সোণোৱাল তেখেতে 10:20 ঘৰৰ পৰা ওলাব আৰু আমাৰ ইয়াৰ পৰা 11:00 বজাত আমি যাত্ৰা কৰিম নমিনেশ্যন দিবলৈ কাৰণ অতি প্ৰতিকূল বতৰ গোটেই ৰাতিটো বৰষুণ হৈছে তাৰ মাজত যথেষ্ট ৰাইজ আমাৰ ইয়াত আহি আছে ৰাইজ আহিছে আৰু ইয়াতে তেখেতে ৰাইজক উদ্দেশ্যে দুটা ভাষণ দিব তাৰপাছতে আমি ওলাই যাম আমি 12:00 বজাৰ ভিতৰত আমি DC কোৰ্ট পামগৈ 12:30 আগতে আমি নমিনেশ্যন সাবমিট কৰিম মুখ্যমন্ত্ৰীৰো থকাৰ সম্ভাৱনা মুখ্যমন্ত্ৰী মহোদয় থাকিব মুখ্যমন্ত্ৰী মহোদয়ে হেলিকপ্টাৰ লেণ্ড কৰি বাহিৰে বাহিৰে তেখেতে DC কোৰ্টলৈ যাব তেখেতে আমাৰ লগত প্ৰচেচনত নাযায় কেলৈ প্ৰচেচনত যাবলৈ তেখেত নাপাবহি তেখেতে DC কোৰ্ট আহে মুখ্যমন্ত্ৰী মহোদয়সহ আমাৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই নমিনেশ্যন দিব আৰু এইখন ফিল্ডৰ পৰাই 11 চনত তেখেতে BJP যাত্ৰা আৰম্ভ কৰিছিলে এই আমাৰ অল্ড গভৰ্ণমেণ্ট হাই স্কুল ফিল্ডৰ পৰা আৰু সেই সময়ত ময়ে সাক্ষী আছিলোঁ ময়ে সেই জইনিঙত ময়ো আছিলোঁ তেখেতৰ লগত সেই সময়ত আৰু মই ভাবোঁ যে এইটো এটা ভাল পজিটিভ নিউজ আমাৰ ইয়াৰ পৰা যাব আৰু এইটোৱে আমাৰ আগন্তুক দিনত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক 5 লাখতকৈ অধিক ভোটত ডিব্ৰুগড় সমষ্টিৰ পৰা পুনৰ লোকসভালৈ তেখেত নিৰ্বাচিত হ'ব জেচিম এই মুহূৰ্তত আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক লগতে সঞ্জীৱ লাহন আপোনাকো ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু দুয়োগৰাকী আমাৰ সতীৰ্থ সাংবাদিকে দেখুৱালে ডিব্ৰুগড়ত সৰ্বানন্দ সোণোৱালৰ মনোনয়ন দাখিল পৰ্বৰ প্ৰস্তুতি আৰু আনফালে লখিমপুৰত প্ৰদান বৰুৱাৰ মনোনয়ন দাখিলৰ প্ৰস্তুতি 11 বজাত সময় লখিমপুৰত ঠিক তেনেদৰে 10:20 সৰ্বানন্দ সোণোৱাল ঘৰৰ পৰা ওলাব মনোনয়ন দাখিল কৰিবলৈ বৰপেটাবাসীৰ প্ৰাণৰ উৎসৱ ফাকুৱা নিশাৰে পৰা অহা মুখলধাৰ বৰষুণ ধুমুহা শিলাবৃষ্টিয়ে পানী পেলালে বৰপেটাবাসীৰ হোলীৰ আনন্দত নিশাৰে পৰা বৰপেটাত অব্যাহত আছে মুখলধাৰ বৰষুণ নিশাৰে পৰা অহা ধুমুহা শিল বৰষুণৰ ফলত কিছু ম্লান পৰিছে কুঁৱেৰীৰ আনন্দত অৱশ্যে প্ৰতিকূল বতৰৰ মাজতো বৰপেটা সত্ৰত হোলী গীতৰ লহৰ অব্যাহত আছে বতৰৰ বাধা নেওচি হোলী খেলিবলৈ আজি ওলাই আহিছে বৰপেটাবাসী ৰাইজ আজি কুঁৱেৰী বৰপেটাৰ প্ৰাণৰ উৎসৱ কুঁৱেৰী তিনিদিনীয়াকৈ এইবাৰ বৰপেটাৰ দৌল উৎসৱ পালন কৰা হৈছে আজি অন্তিমটো দিন য'ত কুঁৱেৰী য'ত হোলী খেলিব আজি সকলোৱে নিশাৰে পৰা অহা ধুমুহা শিলাবৃষ্টিয়ে ম্লান পেলালে হোলীৰ আনন্দত যদিও
ম্লান পেলাইছে তথাপিও পিছপৰি থকা নাই বৰপেটাবাসী ৰাইজ। বৰষুণৰ মাজতো লাহে লাহে ওলাই আহিছে সত্ৰলৈ হোলী খেলিবলৈ ৰাইজ। কেৱল বৰপেটাৰ ৰাইজে নহয়, অসমৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্তপ্ৰাণ ৰাইজৰ সমাগম হয় এই বিশেষ দিনটোত বৰপেটা সত্ৰত। ঐতিহাসিক বৰপেটা সত্ৰত পৰম্পৰা অটুট ৰাখি দৌল মহোৎসৱ পালন কৰা হৈছে অতি উলহ মালহেৰে। বিগত দুটা দিনৰ পৰিৱেশ আমি দেখুৱাইছোঁ কেনেদৰে হোলী গীতৰ লহৰেৰে মুখৰিত হৈ আছে বৰপেটা সত্ৰৰ আকাশ বতাহ। আবিৰৰ ৰঙেৰে ৰঙীয়াল হৈ উঠিছে সকলোৰে মন প্ৰাণ। এয়া বৰপেটাৰ বাসীৰ প্ৰাণৰ উৎসৱ ফল্গোৎসৱ তথা দৌল মহোৎসৱ। বৰপেটাৰ পৰা আমাৰ সাংবাদিক নিৰঞ্জন দাসৰ সৈতে আমি সংযুক্ত হৈছোঁ এইখিনি মুহূৰ্তত। নিৰঞ্জন, আজি অন্তিমটো দিন, বৰপেটাৰ দৌল মহোৎসৱৰ সুঁৱৰী উদযাপন কৰিবলৈ সকলোৰে মাজত উৎসাহ এই মুহূৰ্তত। আমি পোনপটীয়া সম্প্ৰচাৰৰ জৰিয়তে কিছু দৃশ্য চাব বিচাৰিম, দৰ্শকসকলক আপোনাৰ জৰিয়তে দেখুৱাব বিচাৰিম। এনেধৰণে আপোনালোকে অপেক্ষা কৰি থাকে আৰু হোলীটোৰ কাৰণে, এইবাৰ কিন্তু বৰষুণ আহিল, কেনেকুৱা লাগিছে? বৰষুণৰ অনুভৱটো আমাৰ মনত নাহে, কাৰণ বৰপেটাবাসী এই দৌল উৎসৱত এনেধৰণে আমাৰ মন প্ৰাণ ৰঙীন হৈ পৰে যে আমাৰ বতৰৰ কোনো পৰিস্থিতিয়ে আমাৰ মনলৈ নাহে। আমি এই সময়ত কেৱল কলীয়া গোসাঁই চৰণত আমি ভক্তিভাৱে তেওঁৰ চৰণত আমি ভক্তি গীত গাব লাগে, এই হোলী গীতবিলাক গাই আমি ৰঙেৰে একাকাৰ হৈ থাকিব লাগে, এইটোহে আমাৰ মনত অনুভৱ হয়। কেনেকুৱা অনুভৱ? অতি ভাল লগা অনুভৱ। এই অনুভৱটোৰ কাৰণে আমি প্ৰতি বছৰে ৰৈ থাকোঁ। আজি আহিছে যদিও আমাৰ মনত দুখো লাগিছে, কাৰণ যাবগৈ, কিন্তু গ'লেও আমি আৰু এটা পুনৰ উৎসাহিত হৈছোঁ কি আকৌ অহাবাৰে আমি লগ পাম, সকলোকে আমি লগ পাম বুলি ভাবিছোঁ। আৰু আজি বৰষুণ যি দিছে, মই ভাবিছোঁ, মোৰ মানে অনুভৱ যে ভগৱানেও আমাৰ লগত হোলী খেলিছে এই মানে বতৰৰ মানে বৰষুণৰ টোপালেৰে। গতিকে
গতিকে আমি আমি তেওঁৰ ভক্তি ৰসত আপ্লুত হৈ সকলোৱে আজি আমি মতলিয়া হৈ পৰিছো গুটে বৰপেটা বাহি ৰাইছ বৰকুন আহিলে হয়তো লোকে লোকাৰণ্য হৈ পৰিলে হয় ইতিমধ্যে সেইটো হয় বহুত মানুহ এতিয়াও আহিব পৰা নাই বৰষুণৰ কাৰণে কাৰণ বহুতে আশা কিন্তু তথাপিও আশাবাদী এতিয়া লাহে লাহে মানুহৰ সমাগম বাঢ়ি আছে যিহেতু আহি আছে হ'ব আৰু আমি আশাবাদী হ'বই কইলা বাবা কি কইলা বাবা কি আকৌ এটা হোলী গীত শুনিম আপোনাৰ নিশ্চয় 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 মধু করে গুঞ্জরে কিবা তরি পাই কিবা তরি পাই সুমাসু করে ফুলে মধু আপুনি আমাক দৃশ্য দেখুৱাই থাকক বৰপেটা সত্ৰত উষা এনেদৰে অব্যাহত আছে প্ৰতিকূল বতৰৰ মাজতো উষা উদ্দীপনাৰে হোলী গীত জুৰিছে বৰপেটাৰ ভক্তপ্ৰাণ ৰাইজে সমান্তৰালকৈ টিভিৰ সোপিনে আমি দেখুৱাইছোঁ উত্তৰ প্ৰদেশৰ দৃশ্য গোৰখপুৰত হোলী খেলিছে মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে এয়া বীৰ দি বাট নোপোৱা পৰিৱেশ জনসমুদ্ৰত যেন পৰিণত হৈছে হোলীস্থলী অংশগ্ৰহণ কৰিছে উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে মুখ্যমন্ত্ৰী কাষত পাই ৰাইজৰ উষা উদ্দীপনা দুগুণে বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে নানা ৰঙী আবিৰে একাকাৰ হৈ পৰিছে ইয়াক গোৰখপুৰ ২০২৫ চনৰ জানুৱাৰী ফেব্ৰুৱাৰী মাহত বিজেপি দলত যোগদান কৰিব প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰাই এই বিস্ফোৰক মন্তব্য স্বয়ং মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ইজনৰ পিছত সিজন কংগ্ৰেছ নেতাই বিজেপিত যোগদান কৰাৰ পিছত এইবাৰ ভূপেন বৰা বিজেপিলৈ আহিব বুলি দাবী কৰিলে মুখ্যমন্ত্ৰীয়ে আনকি সময় আৰু সমষ্টিও নিৰ্দিষ্ট কৰি দিয়াটোৱেই বিশেষ তাৎপৰ্য বহন কৰিছে অৱশ্যে সমষ্টি দুটাৰ নাম কোৱাৰ পৰা বিৰত থাকিল মুখ্যমন্ত্ৰী ডঃ শৰ্মা ভূপেন বৰা সন্দৰ্ভত এটাৰ পিছত আনটো বিস্ফোৰক মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডঃ শৰ্মাই ভূপেন বৰাৰ বাবে দুটাকৈ সমষ্টি ৰখাৰ কথাও উল্লেখ কৰে মুখ্যমন্ত্ৰী শৰ্মা আৰু এই মুহূৰ্তত ভূপেন বৰাই সম্বোধন কৰিছে এখন সংবাদমেল আগবঢ়াম যোৰহাটত এ পি চি চিৰ সভাপতি ভূপেন বৰাৰ সংবাদমেলৰ পোনপটীয়া সম্প্ৰচাৰ
আপোনালোক সাংবাদিক বন্ধুসকলো নিশ্চয় একমত হ'ব যে কংগ্ৰেছ দলে আমি যিখন তালিকা অসমৰ মানুহৰ সন্মুখত দিছো পাৰ্টিসকলৰ নাম সকলো স্তৰৰ ৰাইজে কৈছে যে অসম প্ৰদেশ কংগ্ৰেছ কমিটি আৰু বিৰোধী ঐক্য মঞ্চই এখন ভাল তালিকা ভাল প্ৰাৰ্থী এইবাৰ প্ৰক্ষেপ কৰিছে দুই এজন ব্যক্তিয়ে প্ৰাৰ্থিত্ব নেপোৱাৰ কাৰণে এসময়ত ময়ো চাৰিবাৰ প্ৰাৰ্থিত্ব পোৱা নাছিলোঁ তেতিয়া মোৰো বহুত দুখ লাগিছিলে দুখ কৰি পেলাই কেইবাদিনো ঘৰত সোমাই আছিলোঁ এনেকুৱা হৈছিলে মোৰো হৈছিলে প্ৰাৰ্থিত্বৰ পৰা কাৰণ উপযুক্ততাৰ ক্ষেত্ৰত যদি তোলাচনী জোখা যায় আমাৰ 80গৰাকী প্ৰাৰ্থী যি আছিলে আমি কাকোৱে বাদ দি চলিব নোৱাৰোঁ কিন্তু যেতিয়া চূড়ান্ত সিদ্ধান্ত ল'বলগীয়া হয় কাৰোবাক নহয় 80জনক আমি দিব নোৱাৰোঁ আমি 13জনক দিছোঁ এখন ছিট আমি ডিব্ৰুগড় আমি বিৰোধী ঐক্য মঞ্চৰ নেতা আমাৰ সাধাৰণ সম্পাদক লুইন গগৈ তেওঁক এৰি দিছোঁ প্ৰাৰ্থী তালিকাৰ ক্ষেত্ৰত অসমৰ সংবাদ মাধ্যম মানে একেবাৰে শীৰ্ষতম যিসকল আমাৰ অসমৰ সংবাদ শিৰোমণি আছে তেখেতসকলেও কৈছে যে তালিকাখন ভাল হৈছে আৰু যোৰহাটৰ ৰাইজৰ মই সভাপতি হিচাপে আৰু দেৱব্ৰত শইকীয়া ডাঙৰীয়া বিৰোধী দলৰ প্ৰতি হিচাপে আমাৰ দুজনৰ ওপৰত যোৱা ছমাহ ধৰি এটা হেঁচা আছিলে যে যোৰহাটৰ প্ৰাৰ্থীজন দলে চিন্তা কৰি পেলাই দিব লাগে আৰু যিদিনাখন গৌৰৱ গগৈ ডাঙৰীয়াই প্ৰাৰ্থিত্ব লৈ পেলাই যোৰহাট লোকসভা সমষ্টিত প্ৰৱেশ কৰিছিলে আমাৰ যিটো পূৰ্বানুমান আছিলে যোৰহাটক লৈ সেই পূৰ্বানুমান ভুল বুলি প্ৰমাণিত হৈছিলে আমি ভাবিছিলোঁ এটা সাধাৰণ স্বাগতম এটা সাধাৰণ স্বাগতম আমাৰ দলৰ নেতা কৰ্মীসকলে গৌৰৱ গগৈ ডাঙৰীয়াক দিব যিটো গতানুগতিকভাৱে হয় কিন্তু আমি দেখিছিলোঁ আপোনালোকেও দেখিছিলে যে ৰাইজে হিলদোল ভাঙি ওলাই আহিছিলে মোক প্ৰথম ফোনটো আহিছিলে তিতাবৰৰ বিধায়ক ভাস্কৰ বৰুৱাৰ পৰা কাৰণ প্ৰথম প্ৰগ্ৰেম আছিলে তিতাবৰত তাৰপিছত ফোন আহিছিলে দেৱব্ৰত শইকীয়া ডাঙৰীয়াৰ পৰা সেইদিনাখন যেতিয়া আহি পাইছে এঘণ্টাৰ ভিতৰত মই দুটা টেলিফোন পাইছিলোঁ এটা তিতাবৰৰ বিধায়কৰ প্ৰথম ফোন আৱেগিকভাৱে দুইজন নেতাই মোক ফোন কৰিছিলে যে আমি আশা কৰাতকৈ তিনিগুণ মানুহ ওলাই আহিছে আমি যিটো ভাবিছিলোঁ তাতকৈ তিনিগুণ বেছি মানুহ ওলাই আহিছে আজি মই মাজুলী হৈ পাৰ হৈ আহিছোঁ মাজুলী হৈ পাৰ হৈ আহোঁতে তাৰ নেতাসকলক মই লগ পাইছিলোঁ ঘাটত তেখেতসকলে কৈছে যে আমাক আপুনি বচাই দিলে অসম কংগ্ৰেছে আমাক বচাই দিলে আমাৰ কষ্ট কমি গ'ল গৌৰৱ গগৈ ডাঙৰীয়া প্ৰাৰ্থী হোৱাৰ কাৰণে মোক কৈছে যে আমি 400খন মটৰচাইকেল যোগাৰ কৰিছিলোঁ আমাৰ দলৰ ফালৰ পৰা ইয়াতে আছে তেওঁলোক দুজনমান আমাৰ মাজুলীৰ নেতা আমি 400খন মটৰচাইকেল যোগাৰ কৰিছিলোঁ দলৰ ফালৰ পৰা অৰ্গেনাইজ কৰিছিলোঁ গৌৰৱ গগৈ ডাঙৰীয়াক আদৰণি জনাবৰ কাৰণে কিন্তু আমি 1000তকৈ বেছি মটৰচাইকেলক পাছত আমি গৌৰৱ গগৈ ডাঙৰীয়াৰ লগত চিনাকি কৰি দিবলগীয়া হ'ল যিটো কাৰণে আমাৰ প্ৰগ্ৰেম বহুত দীঘলীয়া হ'ল এইখিনি মই অসমৰ মুখ্যমন্ত্ৰী যেনেকৈ সাজি সাজি যেতিয়া যি মন যায় তাকে কৈ তেনেকৈ কোৱা নাই অসমৰ সংবাদ মাধ্যম সাক্ষী আপোনালোক সাক্ষী যোৰহাটৰ পৰিস্থিতি কেনেকুৱা হৈ আছে আপোনালোকে নিজে সকলো প্ৰত্যক্ষ কৰি আছে আৰু আপোনালোকেও নিৰপেক্ষভাৱে অসমৰ ৰাইজক প্ৰকৃত প্ৰতিচ্ছবি দেখাই আছে মই তাৰ কাৰণে আপোনালোকক ধন্যবাদ জনাইছোঁ মই আগতেও কৈছিলোঁ যে গৌৰৱ গগৈ ইজ ফেচ অফ আছাম গৌৰৱ গগৈ ইজ ফেচ অফ আছাম ভইচ অফ নৰ্থ ইষ্ট এন ইমাৰ্জিং লিডাৰ অফ ইণ্ডিয়া ইয়াত যোৰহাটৰ পৰা এ পি চি চিৰ সভাপতি ভূপেন বৰাৰ সংবাদমেল আমি পুনৰ আগবঢ়াম সম্প্ৰচাৰ তাৰ পূৰ্বে ল'ব লাগিব এটা চমু বাণিজ্যিক বিৰতি।